জাষ্ট হলো গা মানে গৰমত থাকবা নোৱাৰি গাটো কিবাকে ধুই দিলোঁ আৰু ইমান গৰম বস্তি ভাই অ'ত বহি থাকিবা নোৱাৰি ত'ত বহি থাকিবা নোৱাৰি গাড়ীখন লৈ গেলি যেতিয়া ৰ'দত গাড়ীখন থাকিব না তাপলে পুৰি যায় ভাই চিট গৰম হৈ কিনে আৰু গাড়ী বুলি কওঁতে এটা কথা মনত পৰিছে যে আজি এটা মোৰ পাৰ্চেল আহিছিল মানে বস্তুটো মই অলৰেডি লগে থৈয়ে দিছোঁ আপোনালোকক দহে আছোঁ কি বস্তু মই এইটো বস্তু এইটো মানে কেমেৰা মাউণ্টটো এইটো কেমেৰা মাউণ্ট মানে মটো ব্লগ কৰিবৰ কাৰণে মোবাইল ফিটিং কৰিবৰ কাৰণে মই আজি এইটো বস্তু অৰ্ডাৰ দিছিলোঁ মানে হেলমেটটো মোৰ কি থগ এইটো নহ'লে কিবা ভালেই নালাগে দেখোন কিবা ভিডিঅ' কৰি কিনে মানে গাড়ী চলাই গেলি বৰ প্ৰব্লেম হয় হাতখন ওলাই কিনে মোবাইলটো মানে ওলাই কিনে ভিডিঅ' কৰিব বৰ সেই হয় প্ৰব্লেম হয় সেইকাৰণে এইটো মালক অৰ্ডাৰ দিছোঁ কালি পাই কি ধামাকা ভিডিঅ' দিম তহঁতে চব মই ছাবস্ক্ৰাইব কৰি থৈ দিম মানে লম্বা ভিডিঅ' মহাত শ্বৰ্টছতো কেতিয়াবা মতো লগাই যাব পাৰে ইমান গৰম পৰছে আমি বাৰু কিনমিন চলি ভাই আমি বাৰু থাকিব পাৰোঁ শকত মানুহ মহাই কেনেকৈ থাকেনো এই গৰমত চব মহা যা ফেৰা বাঢ়ি আছে মানে ধৰ 80 কেজি 90 কেজি মানুহ মহাই গৰমত কেনেকৈ থাকে আমি কিমান থাকিব পাৰোঁ কিনমিন হৈ কিনেও সিহঁতে বা কেনেকৈ পাৰে কিবা খাই আম পাইছোঁ